মৰমৰ বন্ধু তথা সতীৰ্থক হেৰুৱাই শোকত ভাগি পৰিছে অসমৰ জনপ্ৰিয় অভিনেতা কে কে খ্যাত অভিনেতা সিদ্ধাৰ্থ শৰ্মা হয় বন্ধু বান্ধৱীসকল আপোনালোকে ঠিকেই শুনিছে জনপ্ৰিয় ধাৰাবাহিক বেহাৰবাৰী আউটপোষ্টৰ এটি মুখ্য চৰিত্ৰত থকা বসুদাৰ চৰিত্ৰত অভিনয় কৰা অভিনেতা ফাইলৰ বসুমতাৰীৰ মৃত্যুৰ খবৰে এতিয়া সকলোকে প্ৰিয়মান কৰি তুলিছে এজন ভাল অভিনেতা তথা শিল্পী হেৰুৱালে অসমবাসীয়ে মহানগৰীৰ এখন ব্যক্তিগত হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰে জনপ্ৰিয় অভিনেতা ফাইলৰ বসুমতাৰীয়ে শোকত ভাগি পৰিছে এতিয়া বেহাৰবাৰী আউটপোষ্টৰ সমূহ কলা কুশলীৰ লগতে অভিনেতা অভিনেত্ৰীসকল কে কেছাৰ অৰ্থাৎ অভিনেতা সিদ্ধাৰ্থ শৰ্মাই লিখিছে এক আবেগিক প'ষ্ট তেওঁ লিখিছে হায়দৰাবাদৰ পৰা ঘূৰি আহি বেহাৰবাৰী শ্বুটিং কৰিম বুলি কৈ একেলগে আমি আকৌ অভিনয় কৰিম বুলি কৈ সি আৰু উভতি নাহিল স্ক্ৰীণবোৰ কৰোঁতে তোক মিছ কৰি থাকিম বেহাৰবাৰী আউটপোষ্টৰ বসুদাৰ মৃত্যুৰ খবৰত শোকস্তব্ধ হৈ পৰিছে সমূহ অসমবাসী এয়া যেন অসমবাসীৰ বাবে এক অপূৰণীয় ক্ষতি বড়ো সংগীত জগততো জনপ্ৰিয় আছিল ফাইলাৰ বসুমতাৰী অভিনয় কৰাৰ উপৰিও তেওঁ কৰি গৈছিল বহু নাটক আৰু গীত সকলোকে হাঁহিৰ খুৰাক জোকাই আহিছিল বসুমতাৰী ছাৰে